বনাই আছে মায়ে ভাপত দিয়া পিঠা, এইটো এনেকে কৰিছে। তাৰপিছত এইটো মই হেৰি গুড়াটো ভাজি লৈছে নে কেঁচা গুড়া ভাজি লৈছে, অকণমান অকণমান ভাজি লৈছে। তাৰপিছত তাৰপিছত চেনি নাৰিকল, তাৰপিছত নাৰিকল চেনি হেৰি দি পেলাই, নাৰিকল চেনি দি কেনে অলপ গৰম পানী দি সানিছোঁ। অঁ অলপ হেৰি ভাজি লৈছে গুড়াটো অকণমান, তাৰপিছত নাৰিকল দিছে, চেনি দিছে। এনেকৈ মায়ে কি গোল গোল কৰি এনেকৈ আমি ঘৰত আহিলে এইবোৰ মায়ে বনাই খুৱায় আৰু। ধুনীয়া মানে ভাপত ইয়াৰ পৰা ইয়াতে পানী আছে, ইয়াৰ পৰা ভাপটো আহি আহি এই পিঠাটো বইল বইল টাইপ হৈ যাব মানে। এইটোক কয় ভাপত দিয়া পিঠা। বহুতে বহুত ধৰণত বনায়, ইডলিও আছে, বহুতে বহুত ধৰণত বনায়। আমি বেছি সময় নালাগে, পটককৈ হৈ যায় আৰু। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তেতিয়ালৈ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু মই গাঁৱত আছোঁ মানে আজি ফুৰিব গৈ আছোঁ মাৰ লগত, ক'ৰবাত ক'ৰবাততো যাবই লাগিব, নহ'লে মনটো বেয়া লাগে। এয়া বৌয়ে ধান জাৰি আছে, ব'লক পেহীৰ ছোৱালী সিহঁত এই দেউতাও আছে, তাতে গৈ আছোঁ। কি কি কৰোঁ অকণমান হ'লেও দেখুৱাব চেষ্টা কৰিম। আৰু গাঁও আহি ফুৰিব নগ'লে মনটো খুব বেয়া লাগে আৰু চবেই মাতিও থাকে। কালি পেহীহঁতৰ ঘৰত যাম। আৰু আজি মোক কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব, যদি ভাল লাগিছে প্লিজ জনাব, বেয়া লাগিলেও ক'ব। এয়া বেগ চেগ কিবা কিবি বাবুৰ বস্তু পাতি এয়া মাহঁত তাতে ৰখি আছে। আৰু এয়া অকণমান ছায়া পাইছোঁ, উফ মানে ঘৰৰ ভিতৰতে থাকোঁ, অকণমান ওলাই গ'লে মন চন ভাল লাগে, সেইকাৰণে আৰু ওলাব গৈছোঁ। আৰু এইকেইদিন একচুৱেলি মই গুৱাহাটীয়ে যাবৰো হ'ল, সেইকাৰণে লাষ্ট টাইমত ওলোৱা হৈছে মানে, আৰু পম্পিও নাই, সেইকাৰণে ব'লক তেতিয়াহ'লে গৈ থাকোঁ আৰু অকণমান হ'লে দেখুৱাব চেষ্টা কৰিম। আৰু মৰমী বাহঁতৰ ঘৰত গৈ আছোঁ আজি, ব'লক। এয়া মাহঁত ৰখি আছে, কাৰ ক'ত গেল মুতলো। এয়া মা, মই গৈ আছোঁ মৰমী বাহঁতৰ ঘৰত। আৰু মৰমী বাহঁতৰ ঘৰত একচুৱেলি মই যায়েই মানে পোৱা নাই, পেহীহঁতৰ ঘৰত যাই পাইছোঁ, পেহীহঁতৰ ঘৰতো কালি যাম। তাৰপিছত আজি বাহঁতৰ ঘৰত গৈ আছোঁ। এয়া প্ৰিন্স, হাই কৰি দিয়া প্ৰিন্স। অঁ সি আজিকালি জানা হৈ গৈছে তাৰ চেণ্ডেল। এতিয়া আজি হেৰিতে যাম, বেটাৰী গাড়ীতে যাম, আজি আমি গাড়ীলৈ নাযাওঁ। আৰু সেয়াই আৰু, মাজে মাজে এনেকৈ টেম্পু চেম্পুটো উঠি খুব ভাল লাগে। এয়া আমাৰ পিছপিনৰ পুখুৰীটো, আৰু সেইখিনিতো ম মৰা পুখুৰীটো আছে, সেইটোতো চবেই জানে আৰু ম মৰা পুখুৰী বুলি ক'লে। ব'লক তেতিয়াহ'লে ঘৰত পঢ়িছিল নেকি ৰাজাই? ৰাজাই ইয়াতে পঢ়িছিল। গৈ আছোঁ বেটাৰী তেতিয়া আৰু দোকানৰ পৰা কিবা বস্তু ল'লোঁ, লৈ মেলি এতিয়া আমি আহিলোঁ পেহীৰ ছোৱালীৰ ঘৰত, মানে আমাৰ দেউতাৰ ভনীয়েকৰ ছোৱালী, এয়া ভণ্টিৰ ঘৰত আহিলোঁ। আৰু সিহঁতে এতিয়া চাহ তাহ কিবা কিবি খাব দিছে, তাকে এতিয়া এয়া আমি খাই আছোঁ চাহ, মা আৰু মই। আহিছোঁ, আহি কেনে টিকলা হাই কৰি দিয়া, হাই কৰি দিয়া মৰমী ভণ্টি। ভণ্টি মানে এওঁতকৈ সৰু যিহেতু ভণ্টিয়ে হ'ব, এনেকৈ ইহঁতক খেলা বস্তুবোৰ ওলাই দিছে আৰু খেলি আছে। আৰু চাহ তাহ খালোঁ, ইমান বস্তু দিছে কিবা কিবি, তো চাহ তাহ খালোঁ, খাই মেলি আৰু বেছি ভিডিঅ' বনাবও লাজ লাগে নতুন নতুন যে। এয়া আৰু, এতিয়া হাই কৰি দিয়া, আৰু হাই কৰি দিয়া, হাই একো নকৰি দিয়া, মোৰ ইউটিউব চেনেল, হাই কৰি দিয়া। সি হাই কৰি দিছে আৰু মৰমীৰ ভণ্টিৰ মানে ল'ৰা, বাকী যি নহওক সিহঁতক খেলা বস্তু দি আছোঁ আৰু খেলি থাকক। আচ্ছা প্ৰিন্সে হাই কৰি দিছে, প্ৰিন্স এটা ফ্লেংকিজ দিয়া, ফ্লেংকিজ দিয়া প্ৰিন্স প্লিজ। অঁ গুড বয়, চা মই মাম্মাক এটা চুম দিয়া, মাম্মাক এটা চুম দিয়া, মোৰ লিপষ্টিকটো বেয়া কৰি দিলে হয়। এই ভণ্টি হাই কৰি দিয়া, মোৰ ইউটিউব চেনেল হৈ বনাইছোঁ, কালি পিন্ধিটো ঘৰতো যাম যে, হাই কৰি দিয়া, হাই কৰি দিয়া মোৰ লাজে নেকি। ভণ্টি মানে আমাৰ দেউতাৰ মানে হেৰি ভনীয়েক ন, অঁ দেউতাৰ ভনীয়েকৰ ছোৱালী মানে আমাৰ পেহীৰ ছোৱালী, পেহী পেহীটো আহি থাকে আমাৰ ঘৰত, কিন্তু ইহঁতে আমাৰ ঘৰত নাযায়,
যাব লাগে ন মাঝে মাঝে কেতিয়াবা চাহ তাহ খাই এনেকৈ লেকচাৰ মাৰি আছোঁ। এয়া ভণ্টিৰ হাজবেণ্ড হয়, এনেকৈ সকলোৱে কিবা কিবি কথা পাতি আছোঁ আৰু বাচ্ছাকেইটা খেলি আছে আৰু মা মই ভণ্টি ভণ্টিৰ হাজবেণ্ড এনেকৈ আৰু পিছপিন গোটেই পিছপিনি ওলাই আহিছোঁ আমি কলে ভণ্টিয়ে দাদাও চলাই আছে, প্ৰিন্সেও চলাই আছে পেহাৰ লগত। গাঁৱত আহিলে মানে এইটো পৰিৱেশ খুব বেছি ভাল লাগে ন, পিছপিনে ইমান জেগা থাকে কিবা কিবি, মৰমীহঁতৰ পিছপিনে ইমান জেগা আছে, পুখুৰী চুখুৰী আছে, গোটেই এইবোৰ কি কি কৰি দিছে, মানে টাইলছ চাইলছ লগাই দিছে, খুব ভাল লগা দৃশ্য, এইবোৰ ভাল লাগে চাই কেনে সঁচাকৈ। বহুত স্পেচ থাকে, মানে আমাৰ গুৱাহাটীত কি হয় স্পেচ কম, সেইকাৰণে দিগদাৰ, আৰু ইয়াতে আমাৰ ঘৰতো বহুত স্পেচ আছে, ত' মই সেইকাৰণে আহি ভাল পাওঁ। উফ কি ধুনীয়া এইখিনি চাওক, এইপিনে পুখুৰী, এইবোৰ সেয়াই আৰু। এতিয়া প্ৰিন্সক ভাত খোৱালোঁ আৰু এতিয়া ময়ো খাওঁ, খাই মেলি সেয়া আৰু অলপ পিছত যাম আৰু। ঠিক আছে, এনেই আৰু অলপ যোৱা হোৱাই নাই এইবাৰ নলবাৰী আহি কেনে, সেইকাৰণে আৰু এতিয়া ভাত খাওঁ আৰু। এতিয়া ইমান আঞ্জা মাংস মাছ দালি ভাজি চব্জি আৰম্ভ কৰি দিওঁ। এনেকৈ প্ৰিন্স আৰু ভণ্টি ল'ৰাটোৱে খেলি আছে, চাওকচোন ছাগলীটোৰ লগত কি কি যে কৰি আছে নহয়, আচৰিত। ই যে ইমানেই ভাল পায়, মানে গৰু ছাগলী হাঁহ পাৰ এইবোৰ খুব ভাল পায় আৰু সি খুব বেছি মানে এনজয় কৰি আছে। ইচ ৰাম কাণখন ডুব পাব, বাপৰে বাপ, ইমান উৎপাত মানে নক'ব আৰু দেই। আইতা শুইছে, আহা জেঠী আইতা, জেঠী মা হব ন, দেখলে অলপমান শুই দিয়ক, বলা বলা বলা। এনেকৈ প্ৰিন্সে এইবোৰ কিবা কিবি লাৰি আছে, মই তাকে তাক মানা কৰি আছোঁ আৰু চাওকচোন কিমান মানে আচৰিত ন, বাচ্ছাবোৰখিনিতে খুব মৰম লাগে আৰু ইমান উৎপাতবোৰ ইমান বেছি ভাল লাগে, মানে সহ্য কৰিব লাগে, উপায় নাই আৰু। শুনো, এই আমি আহি আছোঁ এতিয়া হোটেলে হ'ল আৰু, ইয়াত চাওক এই কি মা কি জেগাখিনি, উজান বজাৰ, উজান বজাৰ, মিলন বজাৰ, মিলন বজাৰ গৈ আছোঁ আৰু ঘৰ অকণমান দূৰ, সেইকাৰণে আমি ঘৰৰ পৰা এয়া মানে ভণ্টিৰ হাজবেণ্ডে যোৱাই ন, যোৱাই মানে গাড়ীখন আনি দিছে আৰু বুক কৰি দিছে এনেকৈ ঘৰলৈকে, এতিয়া আৰু বেছি প্ৰব্লেম যাওঁতো একেই, অৱশ্যে আমি বুক কৰিয়ে গৈছোঁ গাড়ী এখন লৈ, নামা নামি হোৱা নাই কথা। মাও আছে ইয়াৰে চাওকচোন, ইমান খেতি পথাৰবোৰ পাৰ হৈ হৈ আহিছোঁ, ইমান ধুনীয়া খেতি পথাৰ, ইমান মন যায় ন চবপিনে। হেল্ল', আহি কেনে ড্ৰেছ পাতি চেঞ্জ কৰিলোঁ, প্ৰিন্সক খোৱালোঁ, এয়া প্ৰিন্স টোপনি, প্ৰিন্স টোপনি গ'ল আৰু এতিয়া ড্ৰেছ পাতি অলপ ফ্ৰেছ চ্ৰেছ হয়, আকৌ এয়া ৰেডি, আকৌ মানে ওচৰৰ খুৰী এজনী মাতিছে পলক যাওঁ, তাৰলৈকে দেৰি হৈছে মানে চেণ্ডেল। এই আলহীৰ ঘৰত মানে আহি পাইছোঁ, মা আৰু মই এনেকৈ বহি আছোঁ, উফ এদিনতে ইমান যোৱাৰ কাৰণে সম্ভৱো নহয় আৰু, তথাপিতো আমি মেনেজ কৰি আহিছোঁ মা আৰু মই।
ফুৰিবা বলে আৰু কি লাগে আমাক পাবি থৈছো মানে এটো কোনে লাগিছে এইকাৰণে অম্মা খাব পাৰিব না আৰু আমাৰ পেট একদম মানে গধুৰ খুৰি বেয়া পাব গম পালি মানে কি দিছে দেখাইছো ৰ'ব এইখিনি মানে বস্তু কি কয় কৈ নহাকৈ খাব লাগছিল মানে মানে আমি বেলেগত খালোঁ না আজি এইকাৰণে পেটটো ভৰ্তি বেলেগত নাখাকে পৰা ভোকত খাব লাগছিল মিঠাই আজি মই তাতেও নাখালোঁ ভণ্টিহঁতে ঘৰতো দেখাই আছো এনেকৈ মানে চাহ তাহ খাই মেলি আমি গোটেইবোৰে এনেকৈ লেকচাৰ মাৰি আছোঁ আৰু মহিলা কমিটি লগ পালে আৰু কি লেকচাৰটো হ'বই আৰু লগতে ময়ো জইন দিছোঁ ধুনুও জইন দিছে তেনেকৈ চাহ তাহ খাই আজি গোটেই দিনটো এনেকৈ আমি স্পেন কৰিলোঁ আৰু বহুত বেছি ভাল লাগিলে মোৰ খাই মেলি এনেকৈ আমাকতো খুৱাইছে লগতে খুৰীয়ে দেউতা আৰু বিক্ৰীৰ কাৰণেও দি পঠাইছে আৰু আজি ইমানেই আৰু এনেকৈ আজি একচুৱেলি এইটো ৰিলছ বনাইছিলোঁ মা মই প্ৰিন্স এনেকৈ বাকী আজি ভিডিঅ'টো চাই কেনেকুৱা বুলি নিশ্চয় কমেণ্ট কৰি জনাব নাপাহৰিব যদি ভাল লাগিলে এটা লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ইমানেই টাটা বাই বাই।